কিউজ সমগ্র ঘটনাটো মানে আমি হেডসেট আমি বছর ধরে কাম করে আছি আগতো এনেকা পেমেন্ট লেট হয়েছে কিন্তু এইবার একেবারে দুমাহ ধরে আমার কোনো ধরনের পেমেন্ট পাওয়া নাই আমার দুমাহর পেমেন্ট মোটামুটি 35 ইস্যু পয়সা আর মাহিকা দরমা মিলাই আমার 35 লাখ মান টাকা হবো তখন সকলে বারংবার আমার এটাই কথা কয় আপনাদের কাম করো আমি পেমেন্ট করাই আছো আপনাদের কাম করো পেমেন্ট করাই আছো কন্ট্রাক্ট আর একসাথে কথা আর যে ডিএম স্যার আছে ডিএম স্যারের মাজতে আহিলে তখন সকলে রিকুয়েস্ট করলে যে আপনাদের কাম করো আমি আপনাদের মজুরি পয়সা আমি 6 তারিখের আগত দিম কিন্তু তখন সকলেও নিচলিয়া ওলাল এই একে পৌরবন্দি কাম করার বিষয়ে আজিও তখন সকলে মানে কালি আমাক মাতি লৈ গৈছিলে মাতি লৈ আমাক তেখেতসকলে একচুয়ালি জোর জবস্তি মানে ধমকি দি কৈছে যে আপোনালোকে আৰ্মি গাড়ী আছে আৰ্মি গাড়ী কাম কৰিব লাগিব মই এটা কথা ক'ব বিচাৰোঁ শ্ৰমিকসকলে 50 কেজিৰ গধুৰ বস্তা পিঠিত দাঙি কাম কৰে তেখেতসকলে দুমাহ ধৰি কোনো ধৰণে পইচা পাতি পোৱা নাই দুৰ্গা শাৰদীয় দুৰ্গা পূজাটো তেখেতসকলে এনেকুৱাই পাৰ কৰিছে পোৱালিৰ কাৰণে চোলাটো বাদ দিয়ে তেখেতসকলে ঘৰত এসাঁজ ভালকৈ খাবলৈ পইচা নাই তেখেতসকলে বেলেগৰো চিন্তা কৰিছে কিন্তু যিকোনো মানুহে গোটেই অসমখনক চলাই আছে মানে তেখেতসকলে লোড কৰে গাড়ী তেখেত ছচাইটিত চাউল যায় যিসকলে মানুহে ইমান কষ্ট কৰি সেই মানুহখিনিক চলাই আছে কিন্তু আজি এই শ্ৰমিকসকলক তেখেতসকলে এনেকুৱা মানে মানে অৱহেলা কৰি আছে এই যে মজুৰসকলে কি কৰ্মবিৰতি কৰিছে নেকি কাম নকৰে আৰু কাম নকৰে আমাৰ আমাৰ এটা সিদ্ধান্ত লোৱা হৈছে যেতিয়ালৈকে তেখেতসকলে আমাক দুমাহৰ দৰমহা পইচা নিদিব তেতিয়ালৈকে আমি কাম নকৰোঁ আৰু আমাৰ স্পষ্ট কথা যে যেতিয়ালৈকে আমি পইচা নাপাওঁ আমাৰ ধৰ্ণা কাৰ্যসূচী আমাৰ ষ্ট্ৰাইক অব্যাহত ৰাখিব এতিয়া আপোনাৰ কণ্ট্ৰেক্টৰ আণ্ডাৰত নে আপোনাৰ ডি জি এম আণ্ডাৰত বাৰু এতিয়া বৰ্তমান আমি কণ্ট্ৰেক্টৰ আণ্ডাৰতে আছিলোঁ কিন্তু এতিয়া এছআই আমাক মাজতে ডি এম বা ডি জি এম আছে তেখেতসকলে আমাক মানে ৰিটাৰ্ণ দিছিলে যে আপোনালোকে কাম কৰক আপোনালোকৰ দুমাহৰ পইচা আমি এছআই দিম কিন্তু তেখেতসকলে 6 তাৰিখৰ ডেট এটা দিছিলে যে 6 তাৰিখে আপোনালোকে পাই যাব কিন্তু 6 তাৰিখ হৈ গ'ল আজি 15 তাৰিখ কৰ্তৃপক্ষই আপোনাক কথা দি কথা ৰাখিব নোৱাৰিলে নিশ্চলীয়া তেখেতসকলে নিশ্চলীয়া আমাক কথা বাৰংবাৰ এটাই কথা যিহেতু ফাৰ্ষ্ট টাইম হোৱা নাই এনেকুৱা আগতো হৈছে কিন্তু দুমাহ এতিয়া শ্ৰমিক আমি মানে দিন হাজিৰা কৰা মানুহ আমি ধৰক এমাহৰ কথা চিন্তা কৰিবই নোৱাৰোঁ তথাপিও আমি এমাহটো আমি বাদ দিলোঁ দুমাহ তেখেতসকলে এনেকৈ কৰিলে আমাৰ লগত যিসকল মজুৰ আছে সব স্থানীয় ওচৰে পাজৰে স্থানীয় গোটেইখিনি স্থানীয় লোকেল শ্ৰমিক হয় আমি সব স্থানীয় মজুৰি মানে শ্ৰমিক হয়